শান্তি চুক্তি স্বাক্ষরৰ পাছত কেনে আছে আলফাৰ শিবিৰ, কেনে আছে আলফাৰ প্ৰাক্তন কেডাৰসকল? বহু প্ৰতীক্ষাৰ অন্তত 29 ডিচেম্বৰত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক বুজাবুজি চুক্তি সম্পন্ন কৰিলে আলফাই। এই চুক্তিয়ে কি দিলে অথবা সুদীৰ্ঘ সময়ৰ ৰক্তাক্ত সংগ্ৰামৰ বিনিময়ত অসমে কি পালে তাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা। কিন্তু তাৰ মাজতেই পোহৰলৈ আহিছে আন এক দৃশ্য। পৰিত্যক্ত হৈ আছে অষ্টভাণ্ডাৰ শিবিৰ এৰি গুৱাহাটীত ছিকিউৰিটি গাৰ্ডৰ কাম কৰিছে আলফাৰ প্ৰাক্তন কেডাৰে। কোনোৱে আকৌ শিবিৰ এৰি কৰিছে দিন হাজিৰা। চাওক এই দৃশ্য। এই যে বিশাল চৌহদত থকা ভৱনটো দেখিছে, এয়া নৱনিৰ্মাণ কেন্দ্ৰ টিহু কেম্প আলোচনাপন্থী আলফাৰ শিবিৰ। নামত এই শিবিৰটোত মুঠ 37 জন কেডাৰ আছে, কিন্তু দৰাচলতে এতিয়া এই কেম্পটো পৰিণত হৈছে এটা পৰিত্যক্ত ভৱনলৈ। বিপ্লৱ এৰি আলোচনালৈ অহাৰ পাছত চৰকাৰে কিছু ভাট্টা দিয়াৰ ব্যৱস্থা কৰিছিল এওঁলোকক, কিন্তু নামমাত্ৰ সেই ভাট্টাৰে জীৱন অতিবাহিত কৰিব নোৱাৰাৰ বাবে শিবিৰ ত্যাগ কৰি কেডাৰসকলে কৰিছে জীৱন সংগ্ৰাম। কোনোৱে যদি গুৱাহাটীলৈ গৈ ছিকিউৰিটি গাৰ্ডৰ কাম কৰিছে, কোনোবাই আকৌ কৰিছে দিন হাজিৰা। গুৱাহাটী গেলো, যিখিনি পইচা দিয়ে সেইখিনি নহয় না, সেইকাৰণে আমি সেই গেছো গুৱাহাটীত কাম কৰিলো, অলপ ছিকিউৰিটি কৰিলো। এতিয়াও আছে ল'ৰা আমাৰ গুৱাহাটীতে কাম কৰি আছে। এইবাৰ চাওক এই দৃশ্য, কিদৰে আলফাৰ কেডাৰসকলে শৰীৰ চৰ্চা কৰা সামগ্ৰীসমূহ এইদৰে পৰি আছে ইয়াত। এইবোৰত এতিয়া মামৰে ধৰিছে, এইদৰে পৰি আছে আন বিভিন্ন সামগ্ৰীও। টিহুত থকা এই নৱনিৰ্মাণ কেন্দ্ৰতে আছে আলফাৰ এটা অস্ত্ৰ ভাণ্ডাৰ। এই অস্ত্ৰ ভাণ্ডাৰৰ এতিয়া পহৰা দিছে অসম আৰক্ষীয়ে। আমি তেনেকৈতো চিনি পোৱা নাই মানুহ, মানে লগ পাওঁ মাজে মাজে এনেকৈ মানে। এই অস্ত্ৰ ভাণ্ডাৰত প্ৰকৃততে কিমান অস্ত্ৰ আছে সেই বিষয়ে জানিব পৰা নাই, কিন্তু চুক্তি স্বাক্ষৰ কৰাৰ পূৰ্বে অৰবিন্দ ৰাজকোঁৱৰ ভাষ্য আছিল, মাত্ৰ 13টা অস্ত্ৰৰে কেন্দ্ৰৰে দৰ দাম কৰিবলৈ ওলাইছোঁ আমি। টিহুৰ আলফাৰ এই শিবিৰত থকা অস্ত্ৰ ভাণ্ডাৰ কেতিয়া চৰকাৰে নিজৰ জিম্মাত ল'ব সেই বিষয়ে এতিয়ালৈকে আনুষ্ঠানিকভাৱে কোনো নিৰ্দেশনা অহা নাই, সেয়ে অসম আৰক্ষীৰ এইসকল জোৱানেই এতিয়া এইদৰে দিছে পহৰা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বজালী।